সোৱাদ আৰু সেই সোৱাদ মানে অসমীয়াৰ সুস্বাদু ব্যঞ্জন। ব্যঞ্জন নহ'লে যেন অসমীয়াৰ আনন্দই আধৰুৱা, সেয়েহে কলডিলৰ সৈতে পাৰ হাঁহ কোমোৰা খাৰৰ উপৰিও বিভিন্ন জাংক ফুডৰ ৰেচিপি লৈ আমি আহি আছোঁ নতুন ৰূপত। এই সোৱাদৰ ভাগ ল'বলৈ আপুনি চাবলৈ নাপাহৰিব ডেলিচিয়াছ প্ৰতি বুধবাৰে দিনৰ 12 বজাত। নিজেও খাওক, আনকো খুৱাওক আৰু মজা লওক আমাৰ এই অনুষ্ঠানৰ।